হেই গাইজ, আসসালামু আলাইকুম। কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আৰু সুস্থ আছে। এতিয়া নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব, আৰু যদি ভাল পায় লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব একদমেই নাপাহৰিব। তো বহুতেই মোক সুধি আছিলে যদি তোমাৰ বিয়া কেতিয়া, ডেট কোৱা নাই। হয়, মই ডেটটো কোৱা নাই আপোনালোকক। এইটো ভিডিঅ'টো মই কৈছোঁৱেই, মোৰ বিয়া এইটো বছৰ লাষ্টত। তো বহুতে সুধিছে যে বিয়াৰ কাৰণে কি কি বজাৰ কৰিলা। চ' দেখিছে এফালে চব লৈ পঢ়িছোঁ মই, কেইটামান বস্তু আহিছে আৰু কিছুমান যোন চব বস্তু এতিয়ালৈকে অহা নাই, লাহে লাহে দেখাই থাকিম বাৰু। তো বলক কি কি বিয়াৰ কাৰণে বজাৰ কৰিছোঁ অলপ দেখাওঁ। তো যদি ভিডিঅ'টো ভাল পায় লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু মোক মৰম দি যাব। তেতিয়াহ'লে বলক বস্তুখিনি দেখাওঁ বিয়াৰ কাৰণে কি কি ল'লো। ফাৰ্ষ্টত আহিলে ডেকৰেশ্যনৰ কথা। চ' ডেকৰেশ্যনৰ কাৰণে মই লিখিছে এনেকুৱা ফুল চব লৈছোঁ, মোৰ ভাল লাগিছে বাবে লৈছোঁ। এতিয়া বহুতে ক'ব পাৰে যে এনেকুৱা কিয় লৈছে, আমি সৰু সৰু। তো কি হয়, ৰুমৰ কাৰণে ডাঙৰ ল'মেই, কিন্তু একদম লাষ্টত ল'ম। চ' ফাৰ্ষ্ট হয় এইটো চাওঁ, এনেকুৱা পাঁচটা আহে, কম্বো আহিছে কেইটা। এটা আহিছে পাৰ্পল কালাৰ, এইটো আৰু এটা আহিছে চৰি ৰেড এণ্ড পাৰ্পল হয়, ৰেডো নহয় পিংকত আছে। চ' দুটাই ফ্লাৱাৰ বেলেগ বেলেগ ডিজাইনৰ হয়। আৰু এনেকুৱা আহিছে এয়া আৰু এইটো। চ' এইকেইটা হয় মই সজাবৰ কাৰণে লৈছোঁ ৰুমত। চ' ৰুম কেনেকৈ সজাওঁ, কেনেকৈ কি কৰোঁ, সেইখিনি বাৰু বিয়াৰ পিছতেই দেখাব পাৰিম। আৰু দুই নম্বৰ পাৰ্চেলটো হয় এটা বেগ। কি হৈছে, মই ভইচ অভাৰ কৰিব লগা হ'ল, বেগ চাইডে অলপ গান বজাই আছিলে মায়ে, সেইবাবে। চ' এইফিনে মই ছেকেণ্ড বস্তুটো কৈ দিছোঁ। এইটো হয় এটা বেগ টাইপ, ইয়াতে আপোনালোকে নিজৰ বহুত কিছুমান বস্তু লাইক মেকআপৰ বস্তু হওক বা কিছুমান যিকোনো বস্তু আপোনালোকে ইয়াত ভৰাই থ'ব পাৰিব। চ' মই এইটো এনেকৈ লৈ লৈছোঁ। আপোনালোকে দেখিছে ওপৰত এটা খাপ আছে, এয়া ইয়াত ব্ৰাছ চাছ ভৰাই থ'ব পাৰিব বা ভিতৰত এনেকুৱা কিবা ভৰাই থ'ব পাৰে, পাৰ্চনেল লাইক লিপষ্টিক চিপষ্টিক ইয়াত ভৰাব পাৰে। আপুনি চবতে ইউজ কৰিব পাৰে এইটো। আৰু এইটো মই ফ্লিপকাৰ্টৰ পৰা লৈছোঁ আৰু বিৰাট ভাল লাগিছে এইটো, সেইবাবে মই ল'লোঁ। আৰু যিহেতু বহুত বস্তু আপোনালোকে ক'ৰবাত ট্ৰেভেল কৰিলেও লৈ যাব পাৰিব তেনেকুৱা আৰু। আৰু ইয়াতে চব বস্তু সোমাব পাৰিব, অনলি মেকআপৰ বুলি নহয়। আৰু এইটো মেকআপ বক্স নহয়, কিন্তু এটা পাৰ্চনেল ইয়াত বস্তু সোমাব পাৰে, লাইক নিজৰ কিছুমান থাকে ন বস্তু চব তাত এনেকৈ সোমাব পাৰে। চ' মই ভাল পালোঁ সেইবাবে ল'লোঁ। আৰু ইয়াতে দিয়া আছে দেখিছেই, মই তলত লিংক দি দিম, আপোনালোকে চাই পেলাই ল'ব পাৰিব। এতিয়া মই থাৰ্ড আহিছোঁ বস্তুটোলৈ এইটোৰ। চ' এইটো এটা ডেকৰেশ্যনৰ বস্তুৱেই হয়, মই ৰুমৰ কাৰণে লৈছোঁ, নাজানো ক'ত লগাম, আপোনালোকক দেখাইছোঁ চাওঁ। এইটো গুড ভাইবস অনলি। চ' এইটো মই ফ্লিপকাৰ্টৰ পৰা লৈছোঁ আৰু আজি যোনখিনি বস্তু হয় সেইখিনি চব ফ্লিপকাৰ্টৰ হয়। কেনেকুৱা লাগিছে জনাব, এইটো আপোনালোকে এনেকৈ হেং কৰি ৰাখিব পাৰিব। চ' এইটো মই লৈ লৈছোঁ এটা। আৰু বহুতে এতিয়া কমেণ্ট কৰিব পাৰে যে তুমি কিয় লৈছা চব বস্তু, দৰা লোৱা নাই কিয়। যোনখিনি তাতেতো আছেই বাৰু, আৰু দৰা ঘৰো ল'ব, কিন্তু মোৰ যোনখিনি ভাল লাগিছে। আৰু কিছুমান নিয়মো আছে, জেগাই জেগাই নিয়ম চব বেলেগ হয়। চ' আমাৰ ইয়াত কি হয়, কিছুমান বস্তু লৈ যাব লাগে এনেকুৱা। চ' সেইবাবে আৰু এতিয়া চাৰি নম্বৰ বস্তুৰ কাৰণে আহিছোঁ, এটা ধুনীয়া চাই এটা ফুলদানি ক'ব পাৰি বা হেং কৰা ফুলদানি, এইটো চা। এইটো বহুত ধুনীয়া লাগিছে এই বস্তুটো, মই মানে কি ক'ম, যেতিয়া ফাৰ্ষ্ট দেখিছিলোঁ মই তেতিয়াই লৈছিলোঁ। এনেকুৱা পাট চব কি হয়, এইটো এটা স্পঞ্জ দিয়া থাকে ইয়াত, এইটো চাওক স্পঞ্জ। তাত আপোনালোকে পিং দি খুচি পেলাই আপোনালোকে এইটো লগাব পাৰে, ইয়াত জাষ্ট এনেকৈ লগোৱা হৈ আছে। চ' মই লৈছোঁ মোৰ ৰুমৰ কাৰণে, কেনেকুৱা লাগিছে আপোনালোকে জনাব। আৰু চাওক এটা গছৰ ডালি নিচিনাই পূৰা একদম, আৰু হৈছে বহুত ধুনীয়া লাগিছে বস্তুটো। তো এইটো মই ল'লোঁ আৰু বহুত বস্তু আহি আছে, আপোনালোকক অলপ অলপকৈ দেখাম বাৰু। তো যোনকেইটা বস্তু মোৰ আজি আহিছে সেইকেইটাই মই আপোনালোকক দেখালোঁ। চ' গাইজ, এইকেইটাই হয় মোৰ বস্তু যোনকেইটা আজি আহিছিলে আপোনালোকক দেখালোৱে, আৰু লাহে লাহে কেনেকৈ বজাৰ কৰি আছোঁ আৰু আপোনালোকক শ্বেয়াৰ কৰিম।